বিৰতি পিছত আপোনাক পুনৰ স্বাগতম। আপুনি চাই আছে দ্য মৰ্ণিং শ্ব, আৰু দ্য মৰ্ণিং শ্বত এই মুহূৰ্তত আমি আপোনালোকৰ সৈতে কথা পাতিম যে বিধানসভা নিৰ্বাচনৰ উপ নিৰ্বাচনৰ সন্মুখত এতিয়া কুচকাৱাজ আৰম্ভ হৈছে, বিভিন্ন ধৰণৰ পৰিকল্পনা আৰম্ভ কৰিছে ৰাজনৈতিক দলসমূহে। বিশেষকৈ আমি যদি কওঁ মহাজোঁটৰ প্ৰসংগ, ৰাজ্যৰ ৰাজনীতিত এতিয়া সৰব চৰ্চা চলিছে মহাজোঁটক লৈ, কিয়নো এ আই ডি এফৰ সৈতে মিত্ৰতা ভংগ হ'ব নেকি কংগ্ৰেছৰ। ইতিমধ্যে কালি এ পি চি চিৰ সভাপতি ভূপেন বৰাই এটা ইংগিত প্ৰদান কৰিছে, কিয়নো অহা 15 ছেপ্টেম্বৰত অসমলৈ আহিব এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং, আৰু জিতেন্দ্ৰ সিঙৰ উপস্থিতিত পৰ্যালোচনা সভা অনুষ্ঠিত হ'ব, আৰু এই পৰ্যালোচনা সভাতে হয়তো আনুষ্ঠানিকভাৱে ভংগ হ'ব পাৰে এ আই ডি এফৰ সৈতে কংগ্ৰেছৰ মিত্ৰতা, তাৰেই যেন এটি ইংগিত প্ৰদান কৰিছে। এতিয়া প্ৰশ্ন উত্থাপিত হৈছে যে যি সময়ত মহাজোঁটক লৈ এই সৰব চৰ্চা চলিছে, তেনে সময়তেই নতুন সমীকৰণৰ সন্ধান কৰিছে বিৰোধী মহাজোঁটে, অৰ্থাৎ কংগ্ৰেছ মহাজোঁটে। নতুন সমীকৰণে কিমান দূৰ মাইলেজ প্ৰদান কৰিব মহাজোঁটক, ই এক ডাঙৰ প্ৰশ্ন। এই বিষয়ে আমি কথা পাতিম, কিন্তু তাৰ পূৰ্বে আগবঢ়াইছোঁ এক বিশেষ ৰিপৰ্ট। এ আই ডি এফৰে মিত্ৰতাই কি দিলে কংগ্ৰেছক? আজমলৰ এ আই ডি এফৰে মিত্ৰতাৰ ভংগৰ দিশত কংগ্ৰেছ বৃহস্পতিবাৰে এই ইংগিত দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ৰাজীৱ ভৱনত বৃহস্পতিবাৰে সাংবাদিকৰে হোৱা বাৰ্তালাপত ভূপেন বৰাই ক'লে, মহাজোঁটৰ বহু নেতাই মহাজোঁটৰ ধৰ্ম পালন কৰা নাই, বহু নেতাই চৰকাৰৰ প্ৰশংসাত পঞ্চমুখ হৈছে। আজি মহাজোঁটৰ একাংশ নেতাই, কেইজনমান নেতাই বিজেপিৰ সপক্ষে যিদৰে কথা বতৰা কবলৈ আৰম্ভ কৰিছে, এইটো মহাজোঁটৰ ধৰ্মত আঘাত দিছে, আৰু যিসকলে মহাজোঁটৰ ধৰ্ম ৰক্ষা কৰিবলৈ চেষ্টা নকৰিব তেওঁলোকৰ লগত একেলগে কাম কৰা আমাৰ দিগদাৰ আছে। মহাজোঁটৰ ধৰ্ম এ আই ডি এফৰ নেতাই পালন কৰা নাই বাবে এতিয়া হেনো কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ পৰা শীৰ্ষ নেতালৈকে ক্ষুব্ধ হৈ উঠিছে। এই কথা সাংবাদিকক জনালে ভূপেন বৰাই। দলৰ আমাৰ দলৰ তৃণমূল পৰ্যায়ৰ পৰা শীৰ্ষ পৰ্যায়লৈকে তুমুল মানে প্ৰতিক্ৰিয়া হৈছে। দলৰ শীৰ্ষ নেতৃত্ব, আমাৰ ৰাজ্যিক নেতৃত্ব, জিলা নেতৃত্ব, মই যিবিলাক জিলালৈ গৈছোঁ, তেখেতসকলে তীব্ৰ প্ৰতিক্ৰিয়া দিছে। এ আই ডি এফৰ একাংশ নেতাই কৰা চৰকাৰৰ প্ৰশংসাক লৈ কংগ্ৰেছে পৰ্যালোচনা কৰিব। ইয়াৰ বাবে অসমলৈ আহি আছে এ আই চি চিৰ সম্পাদক জিতেন্দ্ৰ সিং। 15 ছেপ্টেম্বৰৰ ভিতৰত অসমলৈ আহিব জিতেন্দ্ৰ সিং। জিতেন্দ্ৰ সিঙৰ উপস্থিতিত অনুষ্ঠিত হ'বলগীয়া পৰ্যালোচনা সভাতেই এ আই ডি এফৰে মিত্ৰতা ভংগ হোৱাৰ সম্ভাৱনা। কথাটো স্পষ্ট নকৰিলেও বৃহস্পতিবাৰে তাৰেই ইংগিত দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। অহা 15 ছেপ্টেম্বৰৰ ভিতৰত যিখন সভা হ'ব, তাত আমি কথাখিনি গুৰুত্ব সহকাৰে আলোচনা কৰিম, কাৰণ দলৰ নেতা কৰ্মীৰ আৱেগ অনুভূতি সন্মান জনাই আমি আহি থকা দিনত সিদ্ধান্ত ল'ব লাগিব। আৰু এইটো কথা সত্য যে মহাজোঁটৰ একাংশ নেতাই আমাৰ মহাজোঁটৰ ধৰ্ম ৰক্ষা কৰি চলা নাই। ইপিনে কংগ্ৰেছে মিত্ৰতা ভংগ কৰিব বিচাৰিলেও এ আই ডি এফে কংগ্ৰেছৰ সংগ ত্যাগ কৰিবলৈ বিচৰা নাই। আমি চৰকাৰৰ নীতি, ভুল নীতি আমি খুৰদাৰ সমালোচনা কৰিছোঁ, জোৰদাৰভাৱে আমি সমালোচনা কৰিছোঁ। তেখেতক হয়তো কোনোবা মিছগাইড কৰাৰ চেষ্টা কৰি আছে। 6ৰ পৰা আমি ইলেকশ্যন খেলি আছোঁ, 6-6-6ত আমি ইলেকশ্যন খেলিছোঁ, 11ত আমাৰ বিধায়ক হৈছে, 16ত আমাৰ বিধায়ক হৈছে, 21ত আমি 4বাৰ কোনো এজন বিধায়ক এ আই ডি এফৰ অন্য কোনো দলত যোৱা নাই। কংগ্ৰেছে কি সিদ্ধান্ত লয় সেইটো তেখেতসকলৰ কথা, তেখেতসকলে কৰিব। মহাজোঁটৰ মজিয়াত মহাজোঁট লাগি থকাৰ সময়ত বিৰোধী শিবিৰ এৰি শাসকীয় বিজেপিলৈ এজনৰ পিছত আনজন বিধায়ক যাবলৈ আৰম্ভ কৰাৰ প্ৰসংগত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দাবী কৰিলে, কংগ্ৰেছৰ পৰা যোৱাসকলেই চলাই আছে চৰকাৰ। কংগ্ৰেছেতো গোটেই চৰকাৰখনেই চলাই আছে, এইটো আৰু এটা সমষ্টিত প্ৰাক্তন কংগ্ৰেছী কথা কি আছে, গোটেই চৰকাৰখনেই আমাৰ প্ৰাক্তন কংগ্ৰেছী। বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আৰু এই সন্দৰ্ভত আমি অধিক কথা পাতিম আমাৰ নিউজ ৰুমত থকা জ্যেষ্ঠ সাংবাদিক নৱজিৎ ভাগৱতীৰ সৈতে। নৱজিৎ, আপোনাৰ কাষলৈ আহিছোঁ। দেখা গৈছে যে উপ নিৰ্বাচন সন্মুখত, আৰু তেনে সময়তে মহাজোঁট লাগি আছে মহাজোঁটত, নতুন পৰিকল্পনা কৰিছে, নতুন সমীকৰণ কৰিছে মহাজোঁটক লৈ, এ আই ডি এফক বাদ দি নতুন সমীকৰণৰ সন্ধানত আছে কংগ্ৰেছ মহাজোঁট। গতিকে এই মহাজোঁটে কিমান দূৰ মাইলেজ লাভ কৰিব?
জয়ন্ত, যিটো নতুন মহাজোঁট বন্ধনৰ কথা তেওঁলোকে কৈছে, অৰ্থাৎ এ আই ইউ ডি এফক বাহিৰত ৰাখি ৰাইজৰ দলক ভিতৰত সোমোৱাই লোৱাৰ পৰিকল্পনা কৰিছে। তাৰ উপৰি অসম জাতীয় পৰিষদো হয়তো তাৰ পৰা তাৰ এটা অন্যতম অংগ হ'ব পাৰে, যিহেতু অসম জাতীয় পৰিষদেও নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছৰ লগত এটা কথা পাতিছিল ভিতৰুৱাকৈ হ'লেও, কিন্তু তেওঁলোকে সন্মুখত যায় গৈ কৰে নে তেওঁলোকে ভিতৰুৱাকৈ বুজাবুজি কৰে সেইটো এটা বেলেগ বিষয়। কিন্তু ৰাইজৰ দল স্পষ্টভাৱে কৈছে যে যদি এ আই ইউ ডি এফ নাথাকে তেনেহ'লে ৰাইজৰ দলে কংগ্ৰেছ মহাজোঁটত যোগদান কৰিব। তেনেস্থলত ৰাইজৰ দলক লৈ এটা নতুন সমীকৰণ হ'ব পাৰে কংগ্ৰেছ মহাজোঁটৰ। কিন্তু এই সমীকৰণে আপুনি সুধিছে যে কিমান দূৰ ফলপ্ৰসূ হ'ব বা ভৱিষ্যতে কিমান দূৰ ফল দিব, সেইটোৰ ক্ষেত্ৰত এটা কথা ক'ব পাৰি যে এইবোৰ পৰীক্ষা নিৰীক্ষা। এ আই ইউ ডি এফৰ লগত লগ লাগি তেওঁলোকে চালে যে তেওঁলোকৰ লাভ হয় নে লোকচান হয়। যেতিয়া তেওঁলোকে গম পালে যে উজনি অসমত কংগ্ৰেছৰ বেলিমাৰ যোৱা অৱস্থা আৰম্ভ হ'ল, আনকি তাত যি দুই এজন বিধায়ক আছিল তেওঁলোকেও জয়ী হোৱাৰ পিছতো তেওঁলোকে বিজেপিত যোগদান কৰিবলৈ আৰম্ভ কৰিছে, তেনেস্থলত তেওঁলোকে ভাবিছে যে এ আই ইউ ডি এফ যদি থাকে তেওঁলোকৰ লোকচান হোৱাৰ সম্ভাৱনাই অধিক হ'ব। আনকি বৰ্তমানৰ যি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰথমখন সংবাদমেলত কৈছিল, যদি আপোনাৰ মনত আছে, যে কৈছিল যে এ আই ইউ ডি এফক লৈ মিত্ৰতাৰ কথা সমূহীয়াকৈ আলোচনা হোৱা নাছিল, যদিও তেওঁলোকে মিত্ৰতাৰ কথা মানি লৈছিল। ইংগিতপূৰ্ণভাৱে কৈছিল যে তেওঁলোকৰ এ আই ইউ ডি এফৰ মিত্ৰতাৰ প্ৰতি বৰ এটা সমৰ্থন নাছিল, খুব ইংগিতপূৰ্ণভাৱে কৈছিল, স্পষ্টকৈ একো কথা কোৱা নাছিল। আৰু এটা কথা চাব যে এ আই ইউ ডি এফে মিত্ৰতাৰ ক্ষেত্ৰত, আমি যদি 2021 চনৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে যি মিত্ৰতা হৈছে এ আই ইউ ডি এফ আৰু কংগ্ৰেছৰ মাজত, অৰ্থাৎ জোঁট বন্ধন হৈছে, তাত যদি চাওঁ আমি দেখা পাম যে এ আই ইউ ডি এফে সদায় ওপৰৰ পৰা এটা প্ৰেছাৰ দি আছিল, হয় ছোনিয়া গান্ধী নতুবা ৰাহুল গান্ধীক তেওঁলোকে সাক্ষাৎ কৰি তাৰ পৰা কংগ্ৰেছৰ সৈতে এটা মিত্ৰতাৰ প্ৰস্তাৱ দিয়ে। আনকি এ আই ইউ ডি এফৰ যি সাংসদ বদৰুদ্দিন আজমল, আনকি সেই সময়ত পূৰ্বতে কেইবাবাৰো যি ইউ পি এ চৰকাৰ আছিল কেন্দ্ৰত তেওঁক সমৰ্থন জনাই আহিছে, আনকি ইউ পি এ চৰকাৰৰ সমৰ্থনত ভোটো দিছে কেইবাবাৰো, কিন্তু ৰাজ্যত তেওঁলোকৰ এটা পৃথক এণ্টিটি হিচাপে, অৰ্থাৎ পৃথক হৈ আছিল, আৰু সেইটো টেকনিকেল অথবা হওক বা টেকনিকেল কাৰণতে কংগ্ৰেছে পৃথককৈ ৰাখিছিল, এ ইউ ডি এফক লগ লাগিব দিয়া নাছিল। আনকি 2016 চনৰ আগতো তেনেকুৱা এটা পৰিৱেশ আহিছিল, কংগ্ৰেছৰ দুই এজন নেতাই অংক কৰিছিল যে এ আই ইউ ডি এফক লৈ তেওঁলোকে 2016 চনৰ নিৰ্বাচনৰ পিছত চৰকাৰ গঠন কৰিব, কিন্তু প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ বাবে সেয়া সম্ভৱ হোৱা নাছিল। কিন্তু লাহে লাহে তৰুণ গগৈৰ মনো কোমলিছিল আৰু 2021 চনত তেওঁলোকে এটা জোঁট বন্ধনলৈ আহিল, যিহেতু বিজেপিক হৰুৱাবৰ বাবে একমাত্ৰ উদ্দেশ্য বিজেপিক পৰাস্ত কৰা। বৰ্তমানৰ যি ক্ষমতা সৰ্বস্ব ৰাজনীতিৰ আৰু ৰাজনীতি কেন্দ্ৰিক যি মহাজোঁট বা জোঁট বন্ধন হৈ আছে, তাত এতিয়া নতুনকৈ অংশীদাৰ হ'বলৈ ওলাইছে ৰাইজৰ দল আৰু কংগ্ৰেছ। তেওঁলোকে ভাবিছে যে জাতীয়তাবাদী যিখিনি ভোট, অৰ্থাৎ উজনি অসমৰ মুখ্যতঃ উজনি অসমৰ যিখিনি ভোট, তাত যাতে খহনীয়া নহয়, কংগ্ৰেছৰ যি পূৰ্বৰ ভেটি আছিল সেই ভেটি যাতে তেওঁলোকে পুনৰুদ্ধাৰ কৰিব পাৰে, তাৰ বাবে তেওঁলোকে অহৰহ চেষ্টা চলাইছে আৰু ৰাইজৰ দলক তেওঁলোকে নিজৰ লগত লোৱাৰ এটা চেষ্টা কৰিছে। আনকি তাৰ বাবে তেওঁলোকে এ আই ইউ ডি এফক এৰি দিবলৈকো কুণ্ঠাবোধ নকৰিব বুলি এটা পৰিৱেশৰ সৃষ্টি কৰিছে। আৰু ভূপেন বৰাই আনকি সময়ে সময়ে কৈছে, আনকি এই যিটো আমাৰ ইয়াৰ আগতে প্ৰতিবেদন এটা চলিছিল তাতো কৈছে যে মিত্ৰজোঁটৰ কিছুমান দলে কিছুমান নেতাই তেওঁলোকে ধৰ্ম পালন কৰা নাই, এই কথা স্পষ্টভাৱে ছিৰাজুদ্দিন আজমলৰ প্ৰতি আঙুলি টোৱাই যে কোৱা হৈছে তাত সন্দেহ নাই, কিয়নো ছিৰাজুদ্দিন আজমল ডাঙৰীয়াই বিধানসভা অধিৱেশনত বিজেপিক সমৰ্থন কৰি বক্তব্য ৰাখিছিল, তেতিয়াই তাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া হৈছিল। আনকি ৰকিবুল হুছেইনেও সেই সময়ত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল যে এনেদৰে যদি এ আই ইউ ডি এফে চৰকাৰক সমৰ্থন কৰি থাকে তেনেহ'লে তেওঁলোকৰ লগত মিত্ৰতাত থকাত তেওঁলোকৰ অসুবিধা আছে। পালন কৰা নাই, বিশেষকৈ এ আই ডি এফ নেতাসকলে মুখ্যমন্ত্ৰীক প্ৰশংসা কৰিছে বা আজমল ফাউণ্ডেশ্যনে মুখ্যমন্ত্ৰীৰ পুঁজিলৈ বৃহৎ পৰিমাণৰ ধন আগবঢ়াইছে, গতিকে এনেধৰণৰ কাৰণো তেওঁ ব্যাখ্যা কৰিছে। অধিক খবৰ আমি আপোনাৰ পৰা পুনৰ লাভ কৰিম। নৱজিৎ, আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক, এটা চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে, বিৰতিৰ পিছতে পুনৰ আহিম আপোনাৰ কাষলৈ। আপুনি উজনি অসমৰ সমীকৰণৰ কথা কৈছে, এই মুহূৰ্তত আমি নামনি অসমৰ সমীকৰণৰ কথা পাতিম আপোনাৰ সৈতে, সংযুক্ত হৈ থাকক আমাৰ সৈতে। আমি এই খবৰ অব্যাহত ৰাখিম।